চৰকাৰী অফিচ বা বিভাগীয় কৰ্তৃপক্ষই যেতিয়া লাইটৰ বিল পৰিশোধ নকৰে তেতিয়া লাইট কৰ্তন কৰা হয় বিদ্যুৎ কৰ্তন কৰা হয় আৰু তামুলপুৰ মহকুমা ছাব চেণ্টাৰত মই উপস্থিত আছোঁ মোৰ পিছফালে থকা বিল্ডিংটোৱেই হ'ল তামুলপুৰ মহকুমা ছাব চেণ্টাৰ আৰু এই তামুলপুৰ মহকুমা ছাব চেণ্টাৰত শিশু কল্যাণ বিভাগ জনসংযোগ বিভাগ বা বিভিন্ন বিভাগক ধৰি প্ৰায় দহ বাৰটা বিভাগৰ কাৰ্যালয় ইয়াত আছে আৰু এই কাৰ্যালয়টোত এটা কথা উল্লেখ কৰিব লাগিব এই কাৰ্যালয়টোত আজি তিনিদিন ধৰি বিদ্যুৎ সংযোগ বিচ্ছিন্ন কৰা হৈছে একমাত্ৰ কাৰণ হ'ল প্ৰায় দুই তিনি লাখ টকা তেওঁলোকে বিদ্যুতৰ বিল পৰিশোধ কৰা নাই আৰু যাৰ পৰিপ্ৰেক্ষিতত এই কাৰ্যালয়টোত থকা এই মহকুমা ছাব চেণ্টাৰটোত থকা ভালেকেইটা অফিচৰ ভালেকেইটা কাৰ্যালয়ৰ বিদ্যুৎ সংযোগ বিচ্ছিন্ন কৰিছে আৰু ভিতৰত অফিচৰ কৰ্মচাৰীসকলে কোনোবাই যদি মোবাইলৰ টৰ্চ লাইট জ্বলাই কাম কৰিবলগীয়া হৈছে আৰু কোনোবাই অত্যন্ত গৰমত এই উৎকট গৰমত হাতেৰে বেছি বেছি কাম কৰিবলগীয়া হৈছে মোৰ পিছফালে থকা এই বিল্ডিংটো তামুলপুৰ মহকুমা ছাব চেণ্টাৰত আচলতে ভালেকেইটা দহ বাৰটা বিভাগ আছে আৰু এই দহ বাৰটা বিভাগত আজি তিনিদিন ধৰি বিদ্যুৎ সংযোগ বিচ্ছিন্ন কৰাৰ ফলত এনেদৰে জীয়াতো ভুগিছে অফিচৰ কৰ্মচাৰীৰ লগতে ইয়ালৈ অহা যিবিলাক লোক আছে যিবিলাক ৰাইজ আছে তেওঁলোকে যি নিজৰ নিজৰ কামত আহিছে কোনোবাই সমাজ কল্যাণ বিভাগত আহিছে কোনোবাই জনসংযোগ বিভাগত আহিছে বা কোনোবাই বিকলাংগ বিভাগত আহি আহিছে প্ৰত্যেকে কিন্তু উৎকট গৰমৰ ফলত থাকিব নোৱাৰি বাহিৰত ওলাই আহি বিচি থাকিবলগীয়া হৈছে বা অফিচৰ কৰ্মচাৰীসকলে তেওঁলোকে মোবাইল টৰ্চ জ্বলাই কাগজত লিখি আছে কিন্তু উল্লেখনীয় বিষয়টো বৰ্তমানে টেকন'লজিৰ সময়ত কোনো ধৰণৰ কম্পিউটাৰ বা লেপটপ ব্যৱহাৰ কৰিব পৰা নাই মাত্ৰ বিদ্যুৎ সংযোগ বিচ্ছিন্ন হৈ আছে এনেদৰে যদি অফিচতেই চৰকাৰী কাৰ্যালয়তে যদি বিদ্যুৎ সংযোগ বিচ্ছিন্ন কৰিবলগীয়া হয় লাইটৰ বিল পৰিশোধ নকৰে তেনেদৰে তেনেহ'লে কেনেকৈ উন্নয়ন হ'ব এই ঠাইত গতিকে তামোলপুৰৰ এজন সচেতন লোক আছে সচেতন যুৱক আছে মই তেওঁৰ লগত তিনিদিন ধৰিছে কাৰ্যালয় খুব দুখৰ কথা যে তামোলপুৰ মহকুমাৰ নিচিনা এটা অফিচ ইয়াত বহুত কেইটা বিভাগ আছে ইয়াত শিশু কল্যাণ বিভাগ বা আমাৰ ফুড ছাপ্লাই বিভাগ বা আমাৰ বিকলম্ব বিভাগকে ধৰি বহুত কেইটা বিভাগ ইয়াত মানে এনেকুৱা এটা আজি তিনিদিনমান হ'ল যে বিদ্যুৎটো কৰ্তন কৰি দিয়া হৈছে আজি ৰাতিপুৱা ভাগত যেতিয়া ন দহটামান বজাত মই অফিচত আহি উপস্থিত হওঁ উপস্থিত হোৱাৰ পিছত মই কিবা এটা কামৰ কাৰণে আহিলোঁ আহি দেখা পালোঁ মানে কাৰেণ্টটো নাই কি কাৰণত কাৰেণ্ট নাই বহুত সোধা পোছা কৰাৰ পিছত ক'লে যে আমি বিদ্যুতৰ বিল দিব পৰা নাই তাৰ কাৰণে মানে কি হ'ল যে কাৰেণ্টটো কাটি দিয়া হৈছে তিনিদিনমান হোৱা বুলি ক'লে তাৰপিছত মই তেখেতসকলক মানে গোটেইখিনি আটি গুৰি মাৰি সুধিলোঁ তেখেতসকলে বহু কেইলাখ টকা প্ৰায় দুই তিনি লাখ টকা তেখেতসকলে বিদ্যুতৰ বিল আদায় দিব লগা হৈছে গতিকে সেইকাৰণে বিদ্যুৎ বিভাগে এই বিল এই অফিচ কেইটাৰ আটাইকেইটা অফিচত মানে বিদ্যুৎ কৰ্তন কৰি দিয়া হৈছে গতিকে তাৰপিছত এটা খুব লজ্জাজনক কথা ইয়াত মানে এনেকুৱা হৈছে আমাৰ তামুলপুৰৰ আমাৰ বি টি আৰৰ চিফ প্ৰমোদ বড়ো ডাঙৰীয়াৰ গৃহ সমষ্টিত য'ত নেকি তাৰমানে আমাৰ মহকুমাৰ যিকেইটা অফিচ আছে এই আটাইকেইটা অফিচত যেতিয়া বিল কৰ্তন কৰি দিয়া হৈছে এটা এনেকুৱা ধৰণৰ মানে দেখিলে আপোনাৰ লাজ লগা কথা ইয়াত মানে কৰ্মচাৰীবিলাকে ইয়াত দেখিব আপুনি বিচনীৰে বিচি আছে হাতেৰে টৰ্চ মাৰি মানে মোবাইলৰ টৰ্চ মাৰি মাৰি আপোনাৰ মানে লিখি আছে খুব দুখৰ বিষয় মানে ইয়াত দেখিছে আপোনালৈ বাহিৰত ওলাই আহি পেলাই মানে কলমেদি কাম কৰি আছে কাৰণ তাত থাকিব পৰা অৱস্থা নাই উৎপাত গৰম গতিকে আৰু আজি এটা খুব দুখৰ কথা আজিৰ এই যুগত আপোনাৰ কম্পিউটাৰৰ যুগত মানুহে কম্পিউটাৰৰ লগত কাম কৰা সময়ত আপোনাৰ কি হৈছে ইয়াত হাতেৰে কাম কৰিবলগা হৈছে য'ত নেকি কামবিলাক মানে সম্পূৰ্ণ নহয় তেখেতসকলে কিছু কাম মানে এনেই লিপিবদ্ধ কৰি মানুহবিলাকক পঠাই দি আছে মই কিবা এটা কম্পিউটাৰৰ লগত মানে মোৰ কিবা কি বুলি কয় আপোনাৰ এইখন আপোনাৰ ৰেচন কাৰ্ডৰ কামত আহিছিলোঁ তাত দেখিলো মানে ৰেচন কাৰ্ড যিহেতু কম্পিউটাৰৰ লগত মানে আপলোড হয় গতিকে তেখেতসকলে মানে কামখিনি সম্পূৰ্ণ বন্ধ আপুনি গলে দেখা পাব যে বোলে অফিচৰ ভিতৰে ভিতৰে সময় মানে কৰ্মচাৰী বিলাক এনেই বহি আছে ধন্যবাদ জনাইছো আপোনাক আচলতে এ যুৱকজনে উল্লেখ কৰিলে তামুলপুৰ মহকুমা কেন্দ্ৰটোত আচলতে এ প্ৰায় দহ বাৰটা কাৰ্যালয় আছে অফিচ আছে গোটেইকেইটা বিভাগত একেই দৃশ্য তেওঁলোকে কোনোবাই যদি হাতেৰে বিচি আছে কোনোবাই মোবাইলৰ টৰ্চ লাইট জ্বলাই কাম কৰিবলৈ চেষ্টা কৰিছে কিন্তু উল্লেখ বিষয় আৰু অতি দুৰ্ভাগ্যজনক বিষয় বৰ্তমান টেকন'লজিৰ দিনত কম্পিউটাৰ চলাব পৰা নাই বা কোনো ধৰণৰ বিভাগীয় কাম হোৱা নাই য'ত নেকি তামুলপুৰৰ বিভিন্ন প্ৰান্তৰ জিলাখনৰ বিভিন্ন প্ৰান্তৰ ৰাইজে জীয়াতু ভুগিছে এই কাৰ্যালয়ত তেওঁলোকৰ যি যি কাম আছে কামবিলাক বন্ধই আছে আৰু বিভাগীয় কৰ্তৃপক্ষই বা অফিচ কেইটাৰ যিকেইটা মুৰববী আছে বিভাগীয় কৰ্তৃপক্ষই আছে তেওঁলোকেই যদি চৰকাৰক লাইটৰ বিল পৰিশোধ নকৰে তেনেহ'লে জনসাধাৰণে কেনেদৰে কৰিব আৰু জনসাধাৰণে এটা কথা আকৌ উল্লেখ কৰিছোঁ জনসাধাৰণে এদিন এটা মাহ বা দুটা মাহ যদি লাইটৰ বিল নিদিয়ে তেনেহ'লে তাৎক্ষণিকভাৱে লাইট কৰ্তন কৰা হয় বিদ্যুৎ কৰ্তন কৰি দিয়া হয় কিন্তু আটাইতকৈ দুৰ্ভাগ্যজনক কথা তামুলপুৰ মহকুমা কেন্দ্ৰটোত দহ বাৰটা কাৰ্যালয় থকাৰ পিছতো আজি পৰ্যন্ত কেনেদৰে এই দুই তিনি লাখ টকা বিল পেণ্ডিং হ'ল আৰু কিয় এতিয়ালৈকে বিলসমূহ লাইটৰ বিলসমূহ পৰিশোধ কৰা নাই পৰৱৰ্তী সময়ত কি হ'ব গতিকে আমি চৰকাৰক বা অনুৰোধ জনাম বিভাগীয় কৰ্তৃপক্ষক অনুৰোধ জনাম অতি সোনকালে লাইটৰ যি বিল আছে তেওঁলোকে বিলসমূহ পৰিশোধ কৰক আৰু ৰাইজক উপকৃত কৰক অফিচৰ কৰ্মচাৰীসকলক উপকৃত কৰক তেওঁলোকে উৎকট গৰমৰ পৰা যাতে পৰিত্ৰাণ পায় আৰু ভালদৰে যাতে কাম কাজসমূহ পৰিচালনা কৰিব পাৰি তামোলপুৰীয়া ৰাইজক উপকৃত কৰক